বন বিভাগৰ গাফিলতিৰ বাবে মৃত্যু ঘটিল ৰাজমিস্ত্ৰী। যোৰহাটত সংঘটিত হল এই মৰ্মান্তিক ঘটনা। বিদ্যুৎ পৰিবাহী তাঁৰৰ তলত বন বিভাগে কাৰ্যালয় নিৰ্মাণ কৰাৰ বাবে মৃত্যু নামি আহিল ৰাজমিস্ত্ৰীৰ জীৱনলৈ। ফৰেষ্ট অফিচটো কোনো অনুমতি নোলোৱাকৈ, এ চি বিৰ পৰা কোনো অনুমতি নোলোৱাকৈ সেই কামখিনি কৰি আছে বুলি এজন কোনোবা ঠিকাদাৰে দমভালিভাৱে কাম কৰি আছে। আজি এজন 32 বছৰীয়া যুৱকে আজি তাত প্ৰাণ দিছে, আৰু যাতে প্ৰাণ নলয় তাত, আৰু যাতে তাত কোনো প্ৰাণ নলয় এনেকুৱা যুৱক, যাতে নিৰীহ যুৱক তাত মৃত্যু নহয় তাৰ ব্যৱস্থা ল'বৰ কাৰণে আমি প্ৰশাসনক আমি অনুৰোধ জনাইছোঁ। 11,000 কিলোভল্টৰ উচ্চ ক্ষমতা সম্পন্ন বিদ্যুৎ পৰিবাহী তাঁৰৰ তলতে অতি বিপদজনকভাৱে যোৰহাটৰ বন বিভাগৰ এটা দুমহলীয়া কাৰ্যালয় নিৰ্মাণ কাৰ্য চলি আছিল। এই কাৰ্যালয় ভৱনটোৰ নিৰ্মাণৰ কামত ৰাজমিস্ত্ৰী হিচাপে কৰ্মৰত বালিগাঁও নপমোৱা গাঁৱৰ নৱজ্যোতি বৰা নামৰ যুৱকজনৰ মঙলবাৰে ভৱনটোত কাম কৰি থকা অৱস্থাতে উচ্চ ক্ষমতা সম্পন্ন বিদ্যুৎ পৰিবাহী তাঁৰৰ বিদ্যুৎস্পৃষ্ট হৈ মৃত্যু ঘটে। বন বিভাগৰ বিষয়া কৰ্মচাৰী হওক, ঠিকাদাৰ পক্ষ হওক, কোনো এতিয়ালৈকে এটা সহানুভূতিৰ মাত এষাৰ পৰিয়ালটোক দিয়া পৰিলক্ষিত হোৱা নাই। এই যিটো যোৱাকালিৰ ঘটনা, এইটো কিন্তু সাধাৰণ এটা মৃত্যুৰ ঘটনা হ'ব নোৱাৰে, পৰোক্ষভাৱে কিন্তু এটা হত্যাৰ ঘটনা বুলি আমি অভিহিত কৰিব বিচাৰিম। কিয়নো বন বিভাগ আৰু ঠিকাদাৰজনৰ মইমতালিৰ কাৰণে যুৱকজনে মৃত্যুক আঁকোৱালি ল'ব লগা হ'ল। আমি সকলোৱে দেখিছোঁ যে এটা বিপদসংকুল অৱস্থা, য'ত 11,000 ভল্টৰ দৰে উচ্চ ক্ষমতাসম্পন্ন বিদ্যুৎ পৰিবাহী তাঁৰ আছে, তাৰ নিচেই কাষত মাত্ৰ 4-5 ফুট লগত তেখেতসকলে এটা কাৰ্যালয় নিৰ্মাণ কৰিবলৈ বন বিভাগে কেনেকৈ অনুমতি লাভ কৰিলে প্ৰশ্নৰ উদ্ৰেক হৈছে। 11 কেভি উচ্চ ক্ষমতা সম্পন্ন বিদ্যুৎ পৰিবাহী তাঁৰৰ তলত অতি বিপদজনকভাৱে বন বিভাগৰ এই দুমহলীয়া কাৰ্যালয় ভৱনটো নিৰ্মাণ কৰিবলৈ লোৱাৰ সময়তে বহু লোকে এই বিপদৰ কথা উনুকিয়াই ভৱনটো কিছু নিলগত নিৰ্মাণ কৰিবলৈ কৈছিল, যদিও ঠিকাদাৰ তথা বিভাগীয় বিষয়াসকলে বিষয়টোত কোনো গুৰুত্ব প্ৰদান নকৰিলে। ফলত উচ্চ ক্ষমতা সম্পন্ন বিদ্যুৎ পৰিবাহী তাঁৰৰ তলতে নিৰ্মাণ কৰা এই দুমহলীয়া ভৱনটো নিৰ্মাণৰ সময়তে সংঘটিত হ'ল এই কৰুণ ঘটনা। বিদ্যুৎ পৰিবাহী তাঁৰৰ তলত কেনেকৈ বন বিভাগে ভৱন নিৰ্মাণৰ অনুমতি পালে তাক লৈ এতিয়া উঠিছে বহু প্ৰশ্ন। গৌতম বৰা, ৰিপৰ্ট নিউজ 18, অসম নৰ্থ ইষ্ট। বন বিভাগৰ গাফিলতিৰ বাবে মৃত্যু ঘটিল ৰাজমিস্ত্ৰী। যোৰহাটত সংঘটিত হল এই মৰ্মান্তিক ঘটনা। বিদ্যুৎ পৰিবাহী তাঁৰৰ তলত বন বিভাগে কাৰ্যালয় নিৰ্মাণ কৰাৰ বাবে মৃত্যু নামি আহিল ৰাজমিস্ত্ৰীৰ জীৱনলৈ। ফৰেষ্ট অফিচটো কোনো অনুমতি নোলোৱাকৈ, এ চি বিৰ পৰা কোনো অনুমতি নোলোৱাকৈ সেই কামখিনি কৰি আছে বুলি এজন কোনোবা ঠিকাদাৰে দমভালিভাৱে কাম কৰি আছে। আজি এজন 32 বছৰীয়া যুৱকে আজি তাত প্ৰাণ দিছে, আৰু যাতে প্ৰাণ নলয় তাত, আৰু যাতে তাত কোনো প্ৰাণ নলয় এনেকুৱা যুৱক, যাতে নিৰীহ যুৱক তাত মৃত্যু নহয় তাৰ ব্যৱস্থা ল'বৰ কাৰণে আমি প্ৰশাসনক আমি অনুৰোধ জনাইছোঁ। 11,000 কিলোভল্টৰ উচ্চ ক্ষমতা সম্পন্ন বিদ্যুৎ পৰিবাহী তাঁৰৰ তলতে অতি বিপদজনকভাৱে যোৰহাটৰ বন বিভাগৰ এটা দুমহলীয়া কাৰ্যালয় নিৰ্মাণ কাৰ্য চলি আছিল। এই কাৰ্যালয় ভৱনটোৰ নিৰ্মাণৰ কামত ৰাজমিস্ত্ৰী হিচাপে কৰ্মৰত বালিগাঁও নপমোৱা গাঁৱৰ নৱজ্যোতি বৰা নামৰ যুৱকজনৰ মঙলবাৰে ভৱনটোত কাম কৰি থকা অৱস্থাতে উচ্চ ক্ষমতা সম্পন্ন বিদ্যুৎ পৰিবাহী তাঁৰৰ বিদ্যুৎস্পৃষ্ট হৈ মৃত্যু ঘটে। বন বিভাগৰ বিষয়া কৰ্মচাৰী হওক, ঠিকাদাৰ পক্ষ হওক, কোনো এতিয়ালৈকে এটা সহানুভূতিৰ মাত এষাৰ পৰিয়ালটোক দিয়া পৰিলক্ষিত হোৱা নাই। এই যিটো যোৱাকালিৰ ঘটনা, এইটো কিন্তু সাধাৰণ এটা মৃত্যুৰ ঘটনা হ'ব নোৱাৰে, পৰোক্ষভাৱে কিন্তু এটা হত্যাৰ ঘটনা বুলি আমি অভিহিত কৰিব বিচাৰিম। কিয়নো বন বিভাগ আৰু ঠিকাদাৰজনৰ মইমতালিৰ কাৰণে যুৱকজনে মৃত্যুক আঁকোৱালি ল'ব লগা হ'ল। আমি সকলোৱে দেখিছোঁ যে এটা বিপদসংকুল অৱস্থা, য'ত 11,000 ভল্টৰ দৰে উচ্চ ক্ষমতাসম্পন্ন বিদ্যুৎ পৰিবাহী তাঁৰ আছে, তাৰ নিচেই কাষত মাত্ৰ 4-5 ফুট লগত তেখেতসকলে এটা কাৰ্যালয় নিৰ্মাণ কৰিবলৈ বন বিভাগে কেনেকৈ অনুমতি লাভ কৰিলে প্ৰশ্নৰ উদ্ৰেক হৈছে। 11 কেভি উচ্চ ক্ষমতা সম্পন্ন বিদ্যুৎ পৰিবাহী তাঁৰৰ তলত অতি বিপদজনকভাৱে বন বিভাগৰ এই দুমহলীয়া কাৰ্যালয় ভৱনটো নিৰ্মাণ কৰিবলৈ লোৱাৰ সময়তে বহু লোকে এই বিপদৰ কথা উনুকিয়াই ভৱনটো কিছু নিলগত নিৰ্মাণ কৰিবলৈ কৈছিল, যদিও ঠিকাদাৰ তথা বিভাগীয় বিষয়াসকলে বিষয়টোত কোনো গুৰুত্ব প্ৰদান নকৰিলে। ফলত উচ্চ ক্ষমতা সম্পন্ন বিদ্যুৎ পৰিবাহী তাঁৰৰ তলতে নিৰ্মাণ কৰা এই দুমহলীয়া ভৱনটো নিৰ্মাণৰ সময়তে সংঘটিত হ'ল এই কৰুণ ঘটনা। বিদ্যুৎ পৰিবাহী তাঁৰৰ তলত কেনেকৈ বন বিভাগে ভৱন নিৰ্মাণৰ অনুমতি পালে তাক লৈ এতিয়া উঠিছে বহু প্ৰশ্ন। গৌতম বৰা, ৰিপৰ্ট নিউজ 18, অসম নৰ্থ ইষ্ট।